কাইলৈৰ দিনটোত অনুষ্ঠিত হ'ব এ ডি আৰ ইৰ দ্বিতীয় পৰ্যায়ৰ পৰীক্ষা আৰু এই পৰীক্ষাৰ বাবে সাজু হৈছে এছ এছ বি এ হওক বা আৰক্ষী প্ৰশাসন বিশেষকৈ প্ৰথম পৰ্যায়ৰ পৰীক্ষা যেতিয়া অনুষ্ঠিত হৈছিলে তেতিয়া নলবাৰীত এক অঘটন সংঘটিত হৈছিলে এগৰাকী যুৱতীয়ে কিছু মন্তব্য উল্লেখ কৰিছিলে আৰু সেই মন্তব্যৰ ওচৰতে মুখ্যমন্ত্ৰীগৰাকীয়েও তৎপৰ হৈছিলে আৰু সমান্তৰালভাৱে কাইলৈৰ দিনটোৰ বাবে সকলো দিশ ক্ৰুটি নৰহাকৈ সাজু কৰা হৈছিলে প্ৰথম পৰ্যায়ৰ পৰীক্ষাত ইণ্টাৰনেট কৰ্তন কৰি দিয়া হৈছিলে যাতে পেপাৰ লিক হ'ব নোৱাৰে আৰু অহাকালিৰ দিনটোত হ'ব লগা পৰীক্ষাৰ বাবেও ইণ্টাৰনেট কৰ্তন কৰা হ'ব আৰু সমান্তৰালভাৱে কাইলৈ কিন্তু প্ৰশ্ন কাকত পৰীক্ষাৰ্থীয়ে নিব পাৰিব বুলি উল্লেখ কৰা হৈছে আৰু প্ৰাৰ্থীসকলৰ যদি কথা উল্লেখ কৰোঁ প্ৰাৰ্থীসকল যিদৰে সাজু হৈছে ঠিক তেনেদৰে প্ৰতিটো বিভাগ সাজু হোৱা পৰিলক্ষিত হৈছে এই মুহূৰ্তত মই উপস্থিত আছোঁ মহানগৰী সৰু সজাই ষ্টেডিয়ামৰ যি বক্সিং প্লেগ্ৰাউণ্ড আছে আৰু বক্সিং প্লেগ্ৰাউণ্ডটোৰ দৃশ্য দেখুৱাইছে অতিথি যিমান দূৰ সম্ভৱ জুম কৰি দেখুৱাব ইয়াতে হাজাৰ হাজাৰ আৰক্ষী নিয়োগ কৰা হৈছে বিশেষকৈ কনিষ্টবলৰ পৰা এছ আই এ এছ আই দ্বাৰকা যি ধৰণৰ বিষয়া আছে বিশেষকৈ ডি চি পি এ চি পি এ ডি চি পি এছ পি লেভেলৰ অৰ্থাৎ তাৰে ওপৰৰ লেভেলৰো ইয়াতে আৰক্ষী প্ৰশাসনসকলে ইয়াতে ব্ৰিফিং কৰি থকা হৈছে ইয়াতে জইণ্ট চি পি গৰাকী আহিছে মহানগৰ আৰক্ষী যিগৰাকী প্ৰতীপ ৰূপে ডাঙৰীয়া আছে তেখেতে আহি ইয়াতে ব্ৰিফিং কৰিব সকলোকে বুজাই দিছে বা বুজাই দি থকা পৰিলক্ষিত হৈছে যে কাইলৈ দিনটোৰ বাবে কি ধৰণে তেখেতসকলে চেকিং কৰিব লাগিব বা কেনেধৰণে হলত তেখেতসকলে থাকিব লাগিব কি কি ডিউটি বা কৰ্তব্য পালন কৰিব লাগিব সেইসমূহ ব্ৰিফিং কৰি থকা হৈছে এই মুহূৰ্তত দেখুৱাইছোঁ সতীৰ্থই পোনপটীয়াকৈ দেখুৱাইছে এয়া হৈছে সৰু সজাই ভিতৰ ভাগৰ বক্সিং প্লে'গ্ৰাউণ্ডৰ দৃশ্য যিফালে চোৱা যায় সিফালে আৰক্ষীৰ লোক যিফালে চোৱা যায় সতীৰ্থে দেখুৱাইছে সোঁফালৰ পৰা বাওফাললৈকে প্ৰায় ইয়াতে দুই হাজাৰতকৈ অধিক পুৰুষ মহিলা বা যুৱক যুৱতীসকল থকা পৰিলক্ষিত হৈছে এই যি ব্ৰিফিং কাণ্ডত বিশেষ প্ৰতিখন থানাৰ অ' চিক দেখিছোঁ এ ডি চি পিক দেখিছোঁ এছ চি পিক দেখিছোঁ সমান্তৰালভাৱে ৰিজাৰ্ভত যিসকল পুলিচ আছে তেলে সেইসকল আৰক্ষীকো অনা হৈছে এছ বি ব্ৰাঞ্চৰ লোক অনা হৈছে যে তেখেতসকলে কিদৰে দায়িত্ব পালন কৰিব যাতে কাইলৈ দিনটোত অনুষ্ঠিত হ'ব লগা পৰীক্ষাৰ পৰীক্ষাৰ্থীসকলে একো ধৰণৰ অসুবিধাৰ সন্মুখীন হ'ব লগা নহয় বা অসুকুলীয়া পৰিস্থিতিৰ সন্মুখীন হ'ব লগা নহয় তাৰ বাবে এনেদৰে সাজু কৰি থকা হৈছে প্ৰথমতে ৰেজিষ্ট্ৰেশ্যনত তেখেতসকলৰ নামসমূহ এণ্ট্ৰি কৰা হৈছে আৰু পৰৱৰ্তী যিসকল আছে তেখেতসকলক এই মুহূৰ্তত জইন চিপীগৰাকীয়ে তেখেতসকলক প্ৰশিক্ষণ দি আছে বিশেষকৈ কাইলৈ দিনটোৰ বাবে আৰু এই যি প্ৰশিক্ষণ শিবিৰ এই প্ৰশিক্ষণ শিবিৰৰ পৰা বিশেষকৈ যোৱা পৰীক্ষা যিধৰণে অনুষ্ঠিত হ'ল এগৰাকী নলবাৰীৰ যুৱতীক যি চেকিঙৰ নামত হাৰাহাৰ্য কৰা বুলি কোৱা হ'ল বা আতিশয্য চলোৱা বুলি ক'লা কোৱা হ'ল তাৰে পিছতে অধিক কঠোৰ হৈছে আৰক্ষী প্ৰশাসন যাতে কোনো কাৰণতে ক্ৰুটি ৰাখিব বিচৰা নাই কালিৰ পৰীক্ষাৰ বাবে দুখনকৈ পৰীক্ষা থাকিব ৰাতিপুৱাৰ ভাগত এটা ন বজাত আৰম্ভ হ'ব বাৰ বজাত সমাপ্ত হ'ব সেই পৰীক্ষাত যদি চোৱা যায় এসত্তৰ এশ পঁয়সত্তৰ সংখ্যক নম্বৰৰ হ'ব আৰু সেই পৰীক্ষাত যদি চোৱা যায় নিগেটিভ মাৰ্কো থাকিব আৰু সমান্তৰালভাৱে পিছবেলাৰ যিটো পৰীক্ষা থাকিব তাত ডেৰশ মাৰ্কৰ পৰীক্ষা হ'ব আৰু তাতো কিন্তু নিগেটিভ মাৰ্ক থাকিব এই মুহূৰ্তত আৰু কোনো এজন উচ্চপদস্থ বিষয়া আহিছে হয়তো কোনো এখন থানাৰ ভাৰপ্ৰাপ্ত বিষয়া আহিছে এছ চি পি আহিছে বা এ ডি চি পি আহিছে এনেধৰণৰ বিষয়সকল আহি আছে আৰু ভিতৰ ভাগৰ পৰিৱেশ অতিথি জুম কৰি দেখুৱাবলৈ মই মুহূৰ্তত অনুৰোধ কৰিছোঁ যে জুম কৰি দেখুৱাই গৈছে যিফালে চোৱা যায় আৰক্ষী প্ৰশাসনৰ লোক এছ বিৰ লোক মোতায়ন কৰা হৈছে এক প্ৰকাৰ কাইলৈৰ দিনটোৰ বাবে সকলো সাজি হৈ থকা পৰিলক্ষিত হৈছে আৰু মাইক্ৰেভযোগে তেখেতসকলে ঘোষণা কৰি আছে যে কি ধৰণে তেখেতসকলে ডিউটি কৰিব লাগিব কৰ্তব্য পালন কৰিব লাগিব পৰীক্ষাৰ্থীসকলক কি ধৰণে চেকিং কৰিব লাগিব বা ভিতৰ ভাগত কি কি বস্তু নিব পাৰিব বস্তু নিব নোৱাৰিব এই সকলো বিষয়ক লৈ তেখেতসকলে তৎপৰ হোৱা পৰিলক্ষিত হৈছে আৰু সমান্তৰালভাৱে আৰক্ষী প্ৰশাসনৰ ফালৰ পৰা যদি চোৱা যায় পূৰ্বে মুখ্যমন্ত্ৰীগৰাকীয়ে যিধৰণৰ মন্তব্য উল্লেখ কৰিছিলে মুখ্যমন্ত্ৰীগৰাকীয়েও এই বিষয়ক লৈ তেখেতেও একেবাৰে সদা তৎপৰ হৈ আছে আৰু প্ৰত্যেক দিনে নতুন নতুন যি ধৰণৰ নটিফিকেশ্যন আছে ৰাইজৰ এটাইদি উল্লেখ কৰি গৈছে যে নিগেটিভ মাৰ্ক থাকিব যাতে এইবাৰ যদি কোনো লোকে বিমান বন্দৰৰ নিচিনা চেকিং হ'ব বুলি উল্লেখ কৰিছিলে প্ৰায় চাৰে এঘাৰ লাখ পৰীক্ষাৰ্থী পূৰ্বৰ পৰীক্ষাত অৱতীৰ্ণ হৈছিলে প্ৰাৰ্থী আছিলে আৰু এইবাৰত প্ৰায় চাৰে লক্ষতকৈও অধিক প্ৰাৰ্থী আছে আৰু দুটা বেলাত অনুষ্ঠিত হ'ব ৰাতিপুৱাৰ ভাগত ন বজাত আৰম্ভ হ'ব বাৰ বজাত সমাপ্ত হ'ব আৰু ঠিক একেদৰে ডেৰ বজাত আৰম্ভ হয় চাৰে চাৰি বজাত সমাপ্ত হ'ব অৰ্থাৎ এই দুটা বেলাৰ বাবে সকলো সাজু হোৱা পৰিলক্ষিত হৈছে যাতে কোনো কাৰণতে ক্ৰুটি ৰখা নহয় আৰু সৰু সজাই ষ্টেডিয়ামৰ পিছফালে বক্সিং গ্ৰাউণ্ডত এনেদৰে প্ৰশিক্ষণ দি থকা হৈছে যাতে আৰক্ষী প্ৰশাসনৰ ফালৰ পৰাই হওক বা কোনো কাৰণতে যাতে নিচিদ্ৰ তালাচী ব্যৱস্থা গঢ়ি তোলা হয় কোনো কাৰণতে যে প্ৰশ্ন ফাটিল নহয় এনেধৰণৰ কথা তেখেতসকলক শিকাই বুজাই থকা হৈছে